ধৰালৈ আগমন দুৰ্গতিনাখিনি দেৱী দুৰ্গাৰ মহালয়াৰ পৰা আৰম্ভ শাৰদীয় দুৰ্গা পূজা মহালয়া উপলক্ষে পুৱতি নিশাই ওলাই আহিল হাজাৰ হাজাৰ লোক চন্দীপাথেৰে মুখৰিত ৰাজ্যৰ আকাশ বতাহ কাইলৈৰ পৰা আৰম্ভ হ'ব নৱৰাত্ৰি আজি গান্ধী জয়ন্তী পুৱাই ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শ্ৰদ্ধাঞ্জলি গান্ধী জয়ন্তী উপলক্ষে দেশজুৰি চলিছে স্বচ্ছতা সেৱা অভিযান দেশৰ দ্বিতীয়গৰাকী প্ৰধানমন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীৰ জন্মদিনটোত ৰাজঘাটত ভিন্নজনৰ শ্ৰদ্ধাঞ্জলি ইৰাণৰ ইজৰাইলক প্ৰত্যাক্ৰমণ ইৰাণে ইজৰাইলৰ আকাশমাৰ্গেৰে নিক্ষেপ কৰিলে শ শ ক্ষেপণাস্ত্ৰ ইজৰাইলৰ আকাশত আবতৰীয়া দেৱালীত নিৰাপদ আশ্ৰয় বিচাৰি সাধাৰণ লোকৰ হাহাকাৰ দ্বিতীয়বাৰৰ বাবে ইজৰাইলৰ বুকুত আক্ৰমণ কৰিলে ইৰাণে ইজৰাইলে মধ্যপ্ৰাচ্যৰ ভিন্ন স্থানত চলাই অহা আক্ৰমণৰ প্ৰত্যুত্তৰ ইৰাণৰ অসমলৈ বান সাহায্য মুকলি কেন্দ্ৰীয় চৰকাৰৰ এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ অংশৰূপে অসমলৈ 716 কোটি টকাৰ বান সাহায্য মুকলি কেন্দ্ৰত বান সাহায্য মুকলি কৰি দিয়াক লৈ প্ৰধানমন্ত্ৰীক ধন্যবাদ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক হাত চিঙিমাৰিত 12 জন বাংলাদেশী কাটক মেঘালয় হৈ ভাৰতত প্ৰৱেশ কৰিছিল বাংলাদেশীৰ দলটো এখন টেম্পৰেৰে ফুলেশ্বৰলৈ অহা অৱস্থাত খাৰুৱা বান্ধা আৰক্ষীৰ জালত পৰিল 12 বাংলাদেশী এ পি এছ চি কেলেংকাৰীত অভিযুক্ত 10 ৰাজপত্ৰিত বিষয়াৰ জামিন মঞ্জুৰ 10 অভিযুক্তৰ বিৰুদ্ধে নতুনকৈ দাখিল কৰা হৈছিল অভিযোগনামা 8 নৱেম্বৰত অনুষ্ঠিত হ'ব পৰৱৰ্তী শুনানি অনাগত বিধানসভাত দাখিল কৰিব বিপ্লৱ শৰ্মা আয়োগৰ তদন্তৰ প্ৰতিবেদন 4 আৰু 5 অক্টোবৰত ৰাজ্যত মুকলি হ'ব সমজিলা প্ৰতিটো সমষ্টিতে মন্ত্ৰীসকলে উদ্বোধন কৰিব সমজিলাৰ কাৰ্যালয় সমজিলাৰ আয়ুক্ত হিচাপে নিযুক্তি দিয়া হ'ব 1জনকৈ এ ডি চি পৰ্যায়ৰ বিষয়াক মহকুমাতকৈ অধিক প্ৰশাসনিক ক্ষমতা থাকিব সমজিলাত উচ্চতৰ মাধ্যমিকত সুখ্যাতিৰে উত্তীৰ্ণ শিক্ষাৰ্থীক বাণীকান্ত কাকতি বঁটা প্ৰদানৰ বাবে কেবিনেটত অনুমোদন 48,673 গৰাকী ছাত্ৰ ছাত্ৰীক প্ৰদান কৰিব চৰকাৰী স্কুটি উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীক স্কুটি প্ৰদানৰ বাবে চৰকাৰে ব্যয় কৰিব প্ৰায় 345,75,00,000 টকা মাতৃসন্তা টেনিছ খেলুৱৈ তানিয়াক জেললৈ প্ৰেৰণ কেমেৰাৰ সন্মুখত কান্দি কান্দি তানিয়াৰ জেল যাত্ৰা আৰক্ষীৰ তদন্তৰ সময়তো তানিয়াই নুখুলিলে মুখ জেললৈ যোৱাৰ পূৰ্বে পিতৃয়ে কন্যাক যোগান ধৰিলে খাদ্য দিছপুৰ থানাত কন্যাৰ বিৰুদ্ধে ৰুজু গোচৰ উঠাই ল'বলৈ বিচাৰিছে পিতৃয়ে হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম